আজি গুৱাহাটীত উন্মোচন কৰা হল লেখক অজয় কুমাৰ বৰাৰ উপন্যাস বিনহোম। কাৰ্বি লোক সংস্কৃতিৰ আধাৰত ৰচিত এই উপন্যাসখন উন্মোচন কৰিলে প্ৰখ্যাত ভাস্কৰ আৰু চিত্ৰশিল্পী বীৰেণ সিংহই। আকাশবাণী গুৱাহাটীৰ সভাঘৰত অনুষ্ঠিত এই গ্ৰন্থ উন্মোচনী সভাত উপস্থিত আছিল কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ প্ৰাক্তন উপাচাৰ্য তথা দৈনিক অসম কাকতৰ সম্পাদক ডক্টৰ হিতেশ ডেকা, নেমকেয়াৰ শৈক্ষিক প্ৰতিষ্ঠানৰ প্ৰশাসনিক বিষয়া জ্যোতি খাটনিয়াৰ সহ কেইবাগৰাকীও বিশিষ্ট ব্যক্তি। সানমাইত অনুষ্ঠিত গ্ৰন্থমেলাৰ বিপণীৰ লগতে গুৱাহাটীৰ কেইবাখনো বিপণীত উপলব্ধ হ'ব এই নতুন উপন্যাস বিনহোম। এই বিনহোম উপন্যাসখন লোদেৱ নামৰ এটা গল্পৰ আধাৰত লিখা হৈছে। 2022 চনত মোৰ প্ৰথমখন গল্প, দ্বিতীয়খন গল্প সংকলন আৰু কাৰ্বি লোক সংস্কৃতিৰ আধাৰত ৰচিত গল্প সংকলন কেফুৱা যেতিয়া প্ৰকাশ হৈছিলে, আৰু সেই গল্প সংকলনৰ প্ৰথমটো গল্প লোদেৱ দেওধনী, এটা মানে বিলুপ্তপ্ৰায় এটা লোক সংস্কৃতি কাৰ্বিসকলৰ, তে সেই লোক সংস্কৃতিৰ আধাৰতে এই উপন্যাসখন হেৰি কৰা হৈছে। ইয়াৰ লগতে কাৰ্বিসকলৰ যিবিলাক লোকবিশ্বাস, লোক পৰম্পৰা, ৰীতি নীতি আছে, এই কাহিনীৰ মাজত এই বিষয়বস্তুবোৰ উপস্থাপন কৰিছে। জন্মৰ পৰা মৃত্যুলৈকে কাৰ্বিসকলে কেনেধৰণে জীৱন অতিবাহিত কৰে, সকলোখিনি কথা বিশেষকৈ লোক সংস্কৃতিবিলাক ইয়াতে।